पूरा सुपर ड्यूक लगे सुपर ड्यूक मैंने एक्सट्री मैं एक मॉडल लब लगे So hey guys, welcome back to the channel once again, or welcome back to KDvlogs. Manebulaka guys solo time ki koi thake to ratibar pora ulai ahim bol etia abeli hoi gol to ekhonere video nabanao aje ekhon beleg bike okhate video banam. Hello Charji. तो ओके गाइस अलग बेलेग कलर और केटीएम এখন দেখা পাই আছে আপোনালোকে মানে মোৰ লগৰজনে এইখনত এক্সট্ৰি কিটটো ইনষ্টল কৰিছে আৰু লুকটো কিন্তু ক্ৰেজি আহিছে আৰু এনে ইভিনিং টাইমত ওলাই আহিলো বলো বাইকখনতো ভিডিও বনাই দিও আৰু ৰয়েল এনফিল্ডৰ এইটো নিউজন মডেল বেয়া লগা নাই কিন্তু আগৰ নিচিনা নহয় মানে BS6 ৰ গাড়ীবিলাকত অলপ বেছি লাইট দেখা হৈ গৈছে মানে বাইকবোৰ হক কাৰবোৰ হক আৰু ইয়াৰ সাইলেন্সাৰডাল খোলা আছে এইকাৰণে সাউন্ডটো অলপ মজা আহি আছে তাকে আৰু এইখন ডিউক 250 BS6 মডেল হয় বাকি লগৰজনে এক্সট্ৰি কিটটো ইনষ্টল কৰিছে মজা লাগি আছে আৰু কালাৰটো ধুনিয়া ইয়েলো কালাৰত और गोटेखिनि मैं कम बारो किमान की प्राइस गल की गल मडिफिकेशन करात बाकी इवनिंग टाइमत फुरिब अहार मजा एटुए ओटा नजारा तो बहुत बढ़िया और मैं आबेली टाइमत फुरिब आले एटु साइडे अहा जाय और भाई और एबार इंट्रो दि दाও what's up everybody, welcome back to the channel once again to KDvlogs. ओ दादा की खबर बेलेग बता खाই গৈ আছে কি হ'ব बाकी मिटारটো তো এখন নীলা কালাৰৰ रैपिंग कराय আছে तो किमान स्पीडर आसो की आसो गम नापाबो आपनालोके बाकी बाइकखन गुली लागि আছে মই এবাৰ এটা সিনেমেটিক শট দেখাম বাৰো और লগৰজন কত ৰখি গল हेलो ब्रो बाय बाय तो यार এটা চ্যানেল আছে ST Rider 299 বুলি আছে ইউটিউবত গৈ চেক কৰি লব মজা মজা ভিডিও দি আছে ব্ৰোয়ে जारे হয় লগৰে লৰা ঘৰৰ কাখতে থাকে তাক কলো বুলে এবাৰ ওলাই যাও আৰু মানে ভিডিও বনোৱা মানুহৰ লগত ওলাই আহিলে ভাল লাগে তো দুইটাই মানে ভিডিও বনা জোস এটা থাকে জোস তো হিটুৱে বুলি ওলাই আহিলো কোনে হৈছে KTM Duke 250 BS6 মডেল তো মডিফাইড অটো এপিসোড কৰা হৈছে মানে এক্সট্ৰি কিট ইনষ্টল কৰিছে আৰু মজা লাগি আছে আৰু কালাৰ কম্বিনেশনটো বঢ়িয়া ব্ল্যাক আৰু ইয়েলোৰ মাজত तो किमान की प्राइस लैसे मैं और एटू खुली लैसे ब्रो माने एग्जॉस्ट दाल खुलाई আছে तो एटू काने साउंड तो मजा आहि আছে तो चलाई बेया लागা নাই বাৰু এনেকে আৰু ফটো শুটৰ কাৰণে তো বঢ়িয়া হ'ব আৰু এখন তো পুৰা 390 লুক আন হৈ গৈছে মানে BS6 মডেলটো হেডলাইট তো 390 হেডলাইট আহি গৈছে এতিয়া কোনো টেনচন নাই ওকে গাইস ইয়াতে আহিল ৰখিলো অলপ মজা মজা সিনেমেটিক শট ললো আৰু এইখনৰ মানে যেটা পয় এটো এক্সট্ৰি কিটটো লগা আছে তো অলপ বাইকখন বেছি হিউজ লাগি আছে ভালে লাগিছে বাৰু মানে সুপাৰ ডিউকৰ লুক पूरा सुपर डिउक लगे सुपर डिउक मैंने केতিয়া मैं एटू मॉडल लब লাগিছিল মানে XT मॉडलটো और इफाले डिबिगिलाটো খোলা থাকিলে মানে অলপ সাউন্ডটো ভাল লাগে আৰু ডাঙৰ সাউন্ড হলে আৰু বেছিৰে এনেকে নচলবা অলপ প্ৰবলেম দিব
একো নাই বাৰু সাউন্ডটো মজা লাগি থাকে ন সাউন্ড ডাঙৰ হলে বাইক চলাই ভাল লাগে ও প্ৰাইসটো কিমান গল প্ৰাইসটো 13300 rupees এই দুখনত মানে টোটাল আৰু গোটেইখিনি ন কেনেকুৱা লাগিল বাইকখন জনাব মানে KTM এইটো মডেল ল'ব লাগিছিল এক্সট্ৰিম মডেলটো Okay guys, the Duke 200 250 par karo parpone noara etu gom na pao kintu efale mo mobile poraro hoy ei bilak manuhe ar mor ekhonor mane ki hol suspension to goi ase no to dabi thake bike kon eneke thake to koi baat nahi কোনো কথা নাই তেনেকে মানে মাঝে মাঝে অলপ লগৰ লগত তেনেকে ওলাই আহি ভাল লাগে এনেকে আজিকালি ওলাই যোৱা নহয় আৰু আগতে এইটো হাইৱেত ভাল লাগিছিল গাড়ী চাৰি নাছিল বেছি কিন্তু ইয়াতো ইমান গাড়ী চলা হ'ল আজিকালি মইতো আগতে টপ স্পীড ভিডিঅ' বনাইছিলো ইয়াতে এইখন চক মজা লাগি আছে মানুহেটো ডাইৰেক্টলি গমে নাপাব যদি অলপ স্পীডত গুচি যায় এইখন ডিউক নে কি বেলেগ বাইক আৰু মোৰখনে জমনি লাগিছে বেলেগ জপিয়া থাকে এইখন আৰু বহুতখিনি মৰম আপোনালোকে দি আছে আৰু মৰম থাকে এই মানে হাইৱে ইটোৱে দিগদাৰ আমাৰ হাইৱে ইণ্ডিয়ান হাইৱেত বিশেষকৈ মানে ৰিক্স ল'ব নোৱাৰি কেতিয়া কি আগেৰে দৌৰে মানুহ দৌৰিব গৰু ছাগলী দৌৰিব এটো খুব ৰিক্সি হয় এটো কাৰণে অলপ ৰাফ বাইক চলাব ভয় লগা হৈছে আজিকালি আগতে তো একো ভবা চবা নাছিল পুৰা বাইক ফালিব লাগে ফালি আছিল আৰু বহুতখিনি মৰম দি আছে আপোনালোকে মানে মৰম দি থাকিলে ভিডিঅ' বনাব এটা জোশ আহে জোশ আৰু মোৰ কলকাতাৰ ভিডিঅ' যদি চেক কৰা নাই চেক কৰি ল'ব জানো আপোনালোকে এনেকুৱা ভিডিঅ' ভাল নাপায় মটো ব্লগিং কৰিব লাগে কোনো কথা নাই গৈছিলো যেহেতু এটা ভিডিঅ' বনাই দিছো আৰু দুইটা ভিডিঅ' ভাল লাগে লাইক কমেন্ট কৰি দিব আকৌ লগ পাম নেক্সট ভিডিঅ'ত টিল দেন বাই বাই টাটা লাভ ইউ অল গাইজ লাভ ইউ অল